ঔষধি গছ কাটা যাব, জীৱ জন্তু ধ্বংস হব, প্ৰায় চাৰিটা পাঁচটা ছটা গৈ এলিফেণ্ট কৰিডৰ আছে, এলিফেণ্ট কৰিডৰ ধ্বংস হব, জীৱ জন্তুৰ বাসস্থান ধ্বংস হব, এই বনাঞ্চল ধ্বংস হব, প্ৰাকৃতিক সৌন্দৰ্য বিনষ্ট হব, প্ৰত্যেকে দুৰ্যোগে দেখা দিব। গতিকে আমি দাবী জনাইছো এই যি পৰ্যটন থলী, এই যি বনভোজস্থলী, এই বনভোজস্থলীৰ পৰা বহু এই স্থানীয় যুৱক নিবনুৱাসকল চলি আছে। গতিকে এই বিভিন্ন সমস্যাসমূহ আমি উপস্থাপন কৰিছোঁ আৰু আমি দাবীকেইটা কি কি আছিলে বাইদেউ? এনে ৰাষ্ট্ৰীয় ঘাইপথ সম্পৰ্কৰ লগত দবকা সংৰক্ষিত বনাঞ্চলত তেওঁলোকৰ দাবী আছিলে, তেওঁ সেইখিনি তেওঁলোকে অকণমান সময়ৰ কাৰণে প্ৰতিবাদ সাব্যস্ত কৰিলে আৰু স্মাৰক পত্ৰ প্ৰদান কৰিছে মাননীয় মুখ্যমন্ত্ৰী মহোদয়লৈ। দবকা শাল বাগান ৰক্ষাৰে প্ৰতিদিনে স্থানীয় ৰাইজ আৰু বিভিন্ন দল সংগঠনে প্ৰতিবাদ কৰাত বনাঞ্চল ৰক্ষাৰ স্বাৰ্থত ৰাজপথলৈ ওলাই আহিল আমচু। আজি দবকা যমুনা ফেলি বনাঞ্চলত দবকা ডিফু সংযোগী পথত বনাঞ্চলৰ মাজত হোজাই জিলা আমচুৱে বনাঞ্চল ৰক্ষাৰ কাৰণে প্ৰতিবাদ সাব্যস্ত কৰে। ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকীকৰণে গছ ধ্বংস কৰি যি ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ যোজনা চলাইছে সেয়া মানি ল'ব পৰা নাই দল সংগঠনৰ লগতে স্থানীয় ৰাইজে। উল্লেখ্য যে দবকাৰ পৰা ডিফু সংযোগী ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ বাবে হোজাই বন বিভাগে দবকা আৰু আকাশীগংগাৰ মাজৰ সংৰক্ষিত বনাঞ্চলৰ প্ৰায় সৰু ডাঙৰ 7,000 গছ কাটি বনজ সম্পদ ধ্বংস কৰিবলৈ সাজু হোৱাত হোজাই আমচুৰ লগতে স্থানীয় ৰাইজে প্ৰতিদিনে প্ৰতিবাদ সাব্যস্ত কৰি আহিছে। সমান্তৰালকৈ আজি হোজাই জিলাৰ দবকাতো আমচুৱে সাব্যস্ত কৰে প্ৰতিবাদ। আমচুৰ প্ৰায় শতাধিক কৰ্মকৰ্তাই মুখ্যমন্ত্ৰী মুৰ্দাবাদ, বনমন্ত্ৰী মুৰ্দাবাদ আদি ধ্বনিৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে। কেমেৰা পাৰ্চন পংকজৰ সহযোগত তস্মিতা ডেকা, ৰিপৰ্ট এম এ নিউজ।